নমস্কাৰ টাইমেটৰ দৰ্শকলৈ মই দীপাংকুৰে লৈ আহিছোঁ এই মুহূৰ্তৰ এটা বিশেষ গুৰুত্বপূৰ্ণ খবৰ এখন বিশেষ ছবি আৰু ছবিখন এতিয়া নিষিদ্ধ কৰা হৈছে ছবিখন দুখ দুৰ্দশা কৃষকৰ যি দুখ দুৰ্দশা সেয়া সেই ছবিখনত প্ৰতিফলিত হৈছিল আৰু তাৰ বাবে সেই বিশেষ ছবিখন এতিয়া নিষিদ্ধ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু এই ঘটনা সংঘটিত হৈছে এইখন অসমতে এতিয়া সমগ্ৰ দেশজুৰি দেখিবলৈ পোৱা গৈছে কৃষকসকল ৰাজপথলৈ আহিছে প্ৰতিবাদ সাব্যস্ত কৰিছে তেওঁলোকৰ অধিকাৰ খৰ্ব কৰাৰ বাবে আৰু সেই দুখ দুৰ্দশা প্ৰতিফলিত কৰি এখন বিশেষ ছবি অংকন কৰিছিল প্ৰাঞ্জল পায়েং নামৰ এগৰাকী চিত্ৰশিল্পী আৰু সেই বিশেষ ছবিখন এতিয়া নিষিদ্ধ কৰিছে আৰু নিষিদ্ধ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে আমি সেই বিষয়ে টাইমেটৰ দৰ্শকক জনাব বিচাৰিছোঁ কৃষকৰ দুখ দুৰ্দশা উপস্থাপন কৰাৰ বাবে নিষিদ্ধ কৰা হৈছে এখন বিশেষ ছবি এখন আলোকচিত্ৰ কৃষকক প্ৰতীকী হিচাপে লৈ অংকন কৰিছিল অন্নদাতা নামৰ এখন ছবি অন্নদাতা নামৰ ছবিখন এতিয়া নিষিদ্ধ কৰা হৈছে গোলাঘাট আৰক্ষীয়ে নিষিদ্ধ কৰিছে অন্নদাতা শীৰ্ষক ছবিখন গোলাঘাট আৰক্ষীয়ে নিষিদ্ধ কৰাৰ সিদ্ধান্ত ইতিমধ্যে গ্ৰহণ কৰিছে ফেচবুক পেজৰ পৰাও অন্নদাতাক আঁতৰ কৰাৰ নিৰ্দেশ দিছে সম্পূৰ্ণৰূপে নিষিদ্ধ কৰা হৈছে ফেচবুক পেজতো আপলোড কৰিছিল এই অন্নদাতা কৃষক ছবিখন আৰু এই ছবিখন যথেষ্ট ইতিমধ্যে তোলপাৰ লগাইছিল আৰু তাৰ পিছতে গোলাঘাট আৰক্ষীয়ে কৃষকৰ দুখ দুৰ্দশাক লৈ উপস্থাপন কৰা এই বিশেষ ছবিখন আঁতৰোৱাৰ নিৰ্দেশ দিছে চিত্ৰশিল্পী প্ৰাঞ্জল পায়েঙে অংকন কৰিছিল অন্নদাতা শীৰ্ষক এই ছবিখন কেন্দ্ৰীয় চৰকাৰে যি গ্ৰহণ কৰিলে দুখনকৈ বিল আইন নতুনকৈ আনিলে আৰু লগতে এখন সংশোধনী আইন ইতিমধ্যে গৃহীত হৈছে আৰু তাৰ বিৰুদ্ধে কৃষকসকল ৰাজপথলৈ ওলাই আহিছে আৰু এই আলোকচিত্ৰখন আমি দেখুৱাইছোঁ বিশেষ ছবি এই ছবিখন উপস্থাপন কৰিছিল দুখ দুৰ্দশা কৃষকসকলৰ যি দুখ দুৰ্দশা ভাৰতীয় জাতীয় পতাকাৰ লগতে এজন কৃষক আৰু কৃষকৰ যি দুখ দুৰ্দশা প্ৰতিফলিত হৈছিল এই ছবিখনৰ জৰিয়তে আৰু এই ছবিখনে যথেষ্ট তোলপাৰ লগাইছিল বোকাখাটৰ চিত্ৰশিল্পী প্ৰাঞ্জল পায়েঙৰ হাতত এয়া এনেদৰে উপস্থাপন হৈছিল এই বিশেষ ছবিখন আৰু এই ছবিখনে তোলপাৰ লগাইছে সমগ্ৰ ৰাজ্যতে আৰু গোলাঘাট আৰক্ষীয়ে ইতিমধ্যে নিষিদ্ধ কৰিছে নিষিদ্ধ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে এই বিশেষ ছবিখন ফেচবুক পেজৰ পৰাও আঁতৰোৱাৰ নিৰ্দেশ দিছে গোলাঘাট আৰক্ষীয়ে এই বিশেষ ছবিখন চিত্ৰখন এটা কবিতা আবৃত্তিৰে নিজৰ ফেচবুক পেজত আপলোড কৰিছিল চিত্ৰশিল্পী প্ৰাঞ্জল পায়েঙে আৰু আৰক্ষীৰ নিৰ্দেশৰ পিছত চিত্ৰখন নিজৰ ফেচবুক পেজৰ পৰা আঁতৰাই দিয়ে চিত্ৰশিল্পীগৰাকীয়ে আৰু এই ঘটনাৰ পিছতে এতিয়া ছ'চিয়েল মিডিয়াত ব্যাপক চৰ্চা আৰম্ভ হৈছে যে এগৰাকী চিত্ৰশিল্পীয়েও এতিয়া চিত্ৰ অংকন কৰিব নোৱাৰিব নেকি প্ৰতিবাদৰ যি আছিল যে পূৰ্বতেও এনেধৰণৰ বিভিন্ন সময়ত প্ৰতিবাদৰ আকাৰে প্ৰতিফলিত হৈছিল চিত্ৰশিল্পীৰ হাতৰ পৰশত এনেদৰে প্ৰতিফলিত হৈছিল এখনকৈ চিত্ৰশিল্পী আৰু এই বিশেষ কৃষকৰ যি দুখ দুৰ্দশা বৰ্তমান সময়ত কৃষকৰ বিৰুদ্ধে গৈ সিদ্ধান্ত গ্ৰহণ কৰিছে কেন্দ্ৰীয় চৰকাৰে তাৰ বিৰুদ্ধে প্ৰতিবাদী প্ৰতীকৰূপে এখন ছবি অংকন কৰিলে প্ৰাঞ্জল পায়েঙে আৰু সেই বিশেষ চিত্ৰশিল্পী ছবিখনে তোলপাৰ লগোৱাৰ পিছতে ছবিখন এতিয়া নিষিদ্ধ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে গোলাঘাট আৰক্ষীয়ে গোলাঘাট আৰক্ষীয়ে এই সিদ্ধান্ত ল'বলৈ কিয় বাধ্য হ'ল কোনে বাধ্য কৰাইছে তাকো লৈ প্ৰশ্ন উত্থাপন হৈছে চৰকাৰে বাধ্য কৰাইছে নেকি গোলাঘাট আৰক্ষীক এই নিৰ্দেশ প্ৰদান কৰিছে নেকি চৰকাৰী কোনো লোকে এই নিৰ্দেশ দিছে নেকি এনেধৰণৰ প্ৰতিবাদ সাব্যস্ত কৰিব নোৱাৰিব আৰু প্ৰতিবাদ সকলো কৰাৰ অধিকাৰ কি নাই নেকি কৃষকৰ হৈ মাত মতাৰ অধিকাৰ নাই নেকি এগৰাকী চিত্ৰশিল্পীৰ আৰু প্ৰতিবাদী প্ৰতীকৰূপে এখন চিত্ৰ অংকন কৰাৰ অধিকাৰ নাই নেকি তেনেধৰণৰ বহু প্ৰশ্ন অৱতাৰণা হৈছে এই সময়ছোৱাত এই ছবিখন নিষিদ্ধ কৰাৰ পিছতে ইতিমধ্যে এই ফেচবুক পেজৰ পৰা প্ৰাঞ্জল পায়েঙে গোলাঘাট আৰক্ষীয়ে এই নিৰ্দেশ দিয়াৰ পিছতে তেওঁ বাধ্য হৈছে এই ছবিখন আঁতৰোৱাৰ কিন্তু আমি সেই বিশেষ ভিডিঅ'টো আমি এই মুহূৰ্তত দেখুৱাইছোঁ অংকন কৰিছিল এটা কবিতা আবৃত্তিৰে এই বিশেষ চিত্ৰখন উপস্থাপন কৰিছিল প্ৰাঞ্জল পায়েঙে আৰু এই মুহূৰ্তত আমি টাইমেটৰ দৰ্শকসকলক জনাব বিচাৰিছোঁ যে প্ৰাঞ্জল পায়েং যিগৰাকী চিত্ৰশিল্পীয়ে এই বিশেষ ছবিখন অংকন কৰিছিল প্ৰাঞ্জল পায়েং ফোন লাইনত উপস্থিত আছে প্ৰাঞ্জল পায়েং ডাঙৰীয়া আমাৰ বাতৰিলৈ আপোনাক স্বাগতম জনাইছোঁ আৰু যি এখন আপুনি অন্নদাতা শীৰ্ষক এখন বিশেষ চিত্ৰ অংকন কৰিছিল আৰু সেই চিত্ৰখনে ইতিমধ্যে বিশেষ চৰ্চা লাভ কৰিছে আৰু গোলাঘাট আৰক্ষীয়ে যি সিদ্ধান্ত গ্ৰহণ কৰিছে তাৰ পিছতে এতিয়া তোলপাৰ লাগিছে
আপুনি এই সন্দৰ্ভত প্ৰথম প্ৰতিক্ৰিয়া টাইমত কি জনাব? হেল্ল' হয় হয় আপোনাৰ প্ৰথম প্ৰতিক্ৰিয়া টাইমত কি জনাব যে গোলাঘাট আৰক্ষীয়ে যি সিদ্ধান্ত গ্ৰহণ কৰিছে, নিষিদ্ধ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে এখন চিত্ৰ? হয় মানে সেইখন মোৰ এই কি বুলি কয় মই কথাটো কৈ দিছোঁ। হেল্ল' হয় শুনি আছোঁ, আপুনি আপোনাৰ প্ৰতিক্ৰিয়া জনাব পাৰে। হয় মোৰ প্ৰতিক্ৰিয়া ইতিমধ্যে মোৰ যিহেতু মোৰ ফেচবুক আৰু ৱালৰ পৰা হেল্ল' হয় শুনি আছোঁ আপুনি কৈ যাওক। মোৰ ফেচবুক ৱালৰ পৰা আৰু মানে মোৰ পেজ এটা আছিলে তাৰ পৰা মোৰ আজি কিমান 15 আগষ্টৰ দিনাখন মোৰ এই পেইণ্টিংখন আপলোড কৰিছিলোঁ। হয় তেতিয়া তাৰপিছত 24 তাৰিখে মোলৈ এটা ফোন যোগে কল আহিছিলে যে SP চাইবাৰ ক্ৰাইম অফিচৰ পৰা হয় বোলে মোৰ ফেচবুকত এটা আপত্তিজনক পোষ্ট আছে, হয় সেই আপত্তিজনক পোষ্টটো মানে ক্লিয়াৰিফিকেশ্যনৰ কাৰণে আহিব লাগে। তাৰপিছত তেখেতসকলক সন্মান জনাই মই ক'লোঁ আজি যাব নোৱাৰিম। তাৰপিছতে তাৰ পিছদিনাখন মই যোৱাৰ সিদ্ধান্ত ললোঁ। তাৰপিছত পিছদিনাখন গৈ পেলাই তাত মোক ক'লে মানে অফিচত গ'লোঁ, তাৰপিছত ক'লে যে এই বস্তু ক্ৰাইম হৈছে, মানে এনেকুৱা ধৰণৰ মানে পেইণ্টিং বা এনেকুৱা ধৰণৰ কাম কৰিব নালাগে, এইটো এটা ক্ৰাইম। তাৰপিছত সেই বস্তু তাৰপিছত মোক লিখিব এইটো এটা এপ্লিকেশ্যন লিখিব দিছে মানে এনেকুৱা ধৰণৰ ছ'চিয়েল মিডিয়াত মানে এইটো দিয়াটো এটা ক্ৰাইম, মই এইটো মোৰ ফেচবুক ৱালৰ পৰা মই ডিলিট কৰি দিছোঁ। তাৰপিছত লগতে মোৰ যিমান ছ'চিয়েল মিডিয়াত যিমান বস্তু আছিলে সেইবোৰ গোটেইখিনি মোক ডিলিট কৰিবলৈ পৰামৰ্শ দিছিলে আৰু এই অনুসৰি মই গোটেইখিনি ডিলিট কৰি দিয়া হ'ল। তাৰপিছতে মোক কৈছিলে আৰু ফেচবুকতে এটা শ্বৰ্ট লিখি দিবলৈ যাতে মানে এনেকুৱা এনেকুৱা হ'ল যাতে আৰু ছ'চিয়েল মিডিয়া ব্যৱহাৰ কৰোঁতে হয় আপোনাৰ আপুনি ইতিমধ্যে যিহেতু উল্লেখ কৰিছে আপোনাৰ আপুনি ক্ৰাইম কৰিছে, অপৰাধ কৰিছে বুলি কৈছিলে আৰক্ষীয়ে, আপোনাৰ অপৰাধটো কি তেওঁলোকে উল্লেখ কৰিছিলে নেকি যে আপুনি কোনখিনি ক্ষেত্ৰত অপৰাধ কৰিলে এই ছবিখন অংকন কৰাৰ ক্ষেত্ৰত? মানে পেইণ্টিংখন ভাবিছে মানে সেইটো পেইণ্টিংখন চাই তেখেতসকলৰ অনুভৱ হৈছে যেন মানে যিটো এজন দলিত বা এনেকুৱা কৃষকে হওক মানে আমাৰ দলিত আমাৰ যিটো দুৰ্বল যিহেতু আপুনি কৃষকৰ দুখ দুৰ্দশা উপস্থাপন কৰিব বিচাৰিছে হয় সেইটো মানে তেখেতসকলৰ চকুত হয়তো মানে হানিকুচি মাৰি দিয়াৰ দৃষ্টিকোণ তেখেতসকলৰ চকুত পৰিব পাৰে। আৰু মই ভাবোঁ যে পেইণ্টিং এখন সকলোৰে থিংকিং ভিউটো বেলেগ বেলেগ, আপুনি বেলেগ ধৰণে ভাবিব পাৰে, সকলোৱে বেলেগ ধৰণে ভাবিব পাৰে, সকলোৰে থিংকিং ভিউটো বেলেগ বেলেগ হয়। হয় যিহেতু আপুনি ইতিমধ্যে এখন পূৰ্বতেও বিভিন্ন চিত্ৰশিল্পী এনেদৰে প্ৰতিবাদ সাব্যস্ত কৰিছিলে চিত্ৰ অংকন কৰি, কিন্তু বৰ্তমান সময়তে চিত্ৰ অংকন কৰা আপোনাৰ অপৰাধটো কৰা আপুনি কি ভাবে এই ক্ষেত্ৰত কি ক'ব বিচাৰে যে গোলাঘাট আৰক্ষীয়ে এনেধৰণৰ সিদ্ধান্ত কি কাৰণে গ্ৰহণ কৰিলে যে গোলাঘাট আৰক্ষীক কোনোবাই এনেধৰণৰ ঘটনা কৰিবলৈ চাপ সৃষ্টি কৰিছে নেকি গোলাঘাট আৰক্ষীৰ ওপৰত, আপুনি এই ক্ষেত্ৰত কি ক'ব? সেইটো গম নাপাম কাৰণ সেইটো মোক কোৱা নাছিলে যে মানে কোনে চাপ পেলাইছে বা এনেকুৱা কোনোবা যদি কৈছে সেইটো মই গম নাপাম, মাত্ৰ মোক কৈছিলে যে আপত্তিজনক পোষ্ট পোৱা হৈছে, সেইটোকে মোক তেখেতসকলে বুজাইছিলে হয় যে এনেকুৱা এনেকুৱা মানে ছ'চিয়েল মিডিয়াত ব্যৱহাৰ কৰিব নালাগে। হয় গোলাঘাট আৰক্ষীয়ে আপুনি এই ফটোখন আপুনি ইতিমধ্যে যিহেতু আপোনাৰ ফেচবুক পেজৰ পৰা আঁতৰাই দিছে, তাৰপিছত গোলাঘাট আৰক্ষীয়ে কিবা আপোনাৰ সৈতে যোগাযোগ কৰিছেনে? নাই নাই বৰ্তমানলৈকে কৰা নাই। হয় মানে সম্পূৰ্ণৰূপে আপোনাৰ এই ছবিখন সম্পূৰ্ণৰূপে নিষিদ্ধ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে? হয় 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 ধন্যবাদ জনাইছোঁ প্ৰাঞ্জল পায়েং ডাঙৰীয়া, আপোনাক ধন্যবাদ জনাইছোঁ, আপোনাৰ ইতিমধ্যে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আৰু টাইমেটৰ দৰ্শকক জনাইছোঁ যে তেওঁ অপৰাধ কৰা বুলি উল্লেখ কৰি গোলাঘাট আৰক্ষীয়ে এই বিশেষ চিত্ৰখন তেওঁ ফেচবুক পেজৰ পৰা আঁতৰোৱাৰ নিৰ্দেশ দিলে আৰু 15 আগষ্টৰ দিনটো তেওঁ ইতিমধ্যে উল্লেখ কৰিছে এই বিশেষ চিত্ৰশিল্পীজনে এই বিশেষ চিত্ৰখন অংকন কৰিছিল আৰু এই চিত্ৰখন গোলাঘাট আৰক্ষীয়ে তেওঁক থানালৈ মতাই নি তেওঁ অপৰাধ কৰা ক্ৰাইম কৰা বুলি উল্লেখ কৰি এই বিশেষ ছবিখন আঁতৰোৱাৰ নিৰ্দেশ দিছে আৰু সম্পূৰ্ণৰূপে নিষিদ্ধ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। এতিয়া গোলাঘাট আৰক্ষীৰ প্ৰতিক্ৰিয়া উল্লেখনীয় হ'ব, কি সিদ্ধান্ত কি কাৰণে এনেধৰণৰ সিদ্ধান্ত ল'বলৈ তেওঁলোকে বাধ্য হ'ল, তেওঁলোকক কোনে এনেধৰণৰ সিদ্ধান্ত ল'বলৈ বাধ্য কৰালে, কি কাৰণে নিষিদ্ধ কৰা হ'ল, কি কি ক্ষেত্ৰত অপৰাধ কৰিলে তেওঁ এই চিত্ৰখন অংকন কৰাৰ ক্ষেত্ৰত, যিহেতু এইখন ভাৰতবৰ্ষত এইখন অসমত এনেধৰণৰ বহু উদাহৰণ আছে, বহু চিত্ৰশিল্পী প্ৰতিবাদী কণ্ঠ তেওঁলোকে এই চিত্ৰৰ হাতৰ পৰশত তেওঁলোকৰ প্ৰকাশ পায়, এখন চিত্ৰশিল্পী এজনে এখন চিত্ৰৰ জৰিয়তে প্ৰকাশ কৰে বিভিন্ন প্ৰতিবাদী কণ্ঠ, কিন্তু
কি কারণত এই ছবিখন নিষিদ্ধ করার সিদ্ধান্ত গ্রহণ করলে সেয়া হয়েছে এতিয়া ডাঙৰ প্ৰশ্ন।